नमस्कार स्टूडियोत मैं जस्मिन नलबार जिलार जामियात उलमा समिति और तथा गुवाहाटी हायात सुपार स्पेशियलिटी हस्पिटल उद्योग और यूनाइटेड हस्पिटल नलबार आज एक बिनामूलिया स्वास्थ्य परीक्षा आयोजन करा है। नलबार जिला जामियात उलमा समिति तथा महानगर हायात सुपार स्पेशियलिटी हस्पिटल उद्योग और यूनाइटेड हस्पिटल नलबार सौजन्य आज एक बिनामूलिया स्वास्थ्य परीक्षा शिविर आयोजन करा है। नलबार शहर स्थित यूनाइटेड हस्पिटल प्रांगण अनुष्ठित एक बिनामूलिया चिकित्सा शिविर कार्यसूची लिभार और पेटर जिको समस्या चिकित्सा प्रदान करा है। बिनामूलिया चिकित्सा शिविर चिकित्सा सेवा आगे हायात हस्पिटल गेट्स विभाग विशिष्ट चिकित्सक डॉक्टर सुबुरुद्दीन आहमेदे तदुपरी नलबार जिला जामियात उलमा समितर सभापति मोहम्मद अख्तार हुसैने সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে যে দুখীয়া অথবা মধ্যবিত্ত শ্ৰেণীৰ লোকে কিছুমান চিকিৎসা অতি ব্যয়বহুল হোৱাৰ বাবে উন্নত চিকিৎসা কৰিব নোৱাৰে। সেই উদ্দেশ্যৰ আগত ৰাখি আজিৰ এই বিনামূলীয়া চিকিৎসা শিবিৰটো আয়োজন কৰা হয় তথা অনাগত দিনতো এনেকুৱা বিনামূলীয়া চিকিৎসা শিবিৰ নলবাৰীৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰি থাকিব বুলি সভাপতি আখতাৰ হুছেইনে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। आज चिकित्सा शिविर नलबारी जिलार प्राय डेढ़ शताधिक अधिक लोक चिकित्सा सेवा ग्रहण करे। नलबारी जिला जामियात उलमा समिति तथा महानगर हायात सुपार स्पेशियलिटी हस्पिटल और यूनाइटेड हस्पिटल नलबारी एने सज पदक्षेपक सचेतन महल भूयसी प्रशंसा करे। सचेतन महले भूयसी प्रशंसा करे। নলবাৰী জিলা জমেট উলমাৰ তৰফৰ পৰা আপোনালোকে বিনামূলীয়া চিকিৎসা শিবিৰ আয়োজন কৰিছে, কি ক'ব এই সন্দৰ্ভত? এইখন ক'ব বিচাৰিছোঁ যে নলবাৰীত বহুতো দুখীয়া গৰীব লোক আছে, বেমাৰী লোক আছে, যিয়ে মানে উচ্চ চিকিৎসা কৰাৰ কাৰণে অসমৰ্থ। সেইকাৰণে আমি গুৱাহাটীৰ খ্যাতনামা চিকিৎসালয় হায়াত হস্পিটেলৰ লগত যোগাযোগ কৰি তাৰ মেনেজিং যিজন বিজনেছ মাৰ্কেটিং অফিচাৰ তেওঁৰ লগত যোগাযোগ কৰি আমি তেওঁলোকৰ পৰা এটা সজা দল এটা আনিছোঁ, চিকিৎসকৰ দল এটা আনিছোঁ, আনি নলবাৰী ইউনাইটেড হস্পিটেলত এই শিবিৰটো স্থাপন কৰিছোঁ। ইয়াৰ কাৰণে মই হায়াত হস্পিটেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইউনাইটেড হস্পিটেল কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ দ্বাৰা ৰাইজৰ যথেষ্ট উপকাৰ হৈছে, মানুহে বিনামূলীয়াকৈ বিভিন্ন ধৰণৰ চিকিৎসা আৰু পৰীক্ষাবিলাক কৰিব পাৰিছে। বিনামূলীয়া চিকিৎসাৰ উপৰিও দৰৱবিলাকো বিনামূলীয়াভাৱে বিতৰণ কৰিছে নেকি? না, দৰৱ বিনামূলীয়াকৈ কৰা নাই, বৰ্তমানে কৰা নাই। সৰু সুৰা এটা দৰৱ দিছে কিন্তু সকলো দৰৱ দিয়া নাই। ব্লাড টেষ্ট কৰিছে, স্কেনিং কৰিছে, লিভাৰ স্কেনিং কৰিছে, প্ৰেছাৰ কৰিছে টেষ্ট আৰু অন্যান্য বহুত টেষ্টবিলাক কৰিছে, বিনামূলীয়াকৈ কৰিছে। অনাগত দিনত আপোনালোকৰ সমিতিৰ তৰফৰ পৰা আৰু এনেকুৱা কাৰ্যসূচী হ'বনে? আমাৰ নৱেম্বৰ ডিচেম্বৰৰ ভিতৰত আমাৰ সকলো